যদি দেৱালয় সমূহলৈকে চাওঁ, মন্দিৰ সমূহলৈকে চাওঁ, তাতো বয়স কোনেও ক'ব নোৱাৰে যে কিমান দিনৰ পৰা সেই মন্দিৰ বা দেৱালয় প্ৰাকৃতিকভাৱে বিৰাজমান হৈ আছে। এই অনুষ্ঠানবিলাক আজি আমি উত্তৰাধিকাৰীৰ স্বত্বে আমি পৰিচালনাৰ দায়িত্ব পাইছোঁ। আমি নিৰ্মাণো কৰা নাই, ই স্বতঃস্ফূৰ্ত হয়, বা ক'ৰবাত কোনোবা গুৰুজনাই আহি এই অনুষ্ঠানটিৰ কাম আৰম্ভ কৰিছে। এই অনুষ্ঠানবিলাকে বহু লোকৰ ভক্তিৰ এটা প্ৰাবল্যক, যে আমাৰ আগত 100 বছৰ আগত আমাৰ সমাজখন কেনেকুৱা আছিল, কি ধৰণে আধ্যাত্মিকতাৰ বাণীৰে আমাৰ সমাজখন উদ্বুদ্ধ আছিল তাক প্ৰমাণ কৰে। আজি অসমৰ দৰে এটা এখন ৰাজ্যত য'ত পাহাৰ পৰ্বত নদীৰে আমাক আৱৰি আছে আৰু বিভিন্ন ক্ষুদ্ৰ ক্ষুদ্ৰ জাতিৰ ৰাজ্য আছিলে, বিভিন্নতা আছিলে, ভিন্নতা আছিলে, কিন্তু ভিন্নতাৰ মাজতো আপোনালোকে যদি চাই যে সনাতন ধৰ্মৰ এটা অদ্ভুত মিলন শক্তিয়ে আমাৰ সমাজখন একত্ৰিত কৰি ৰাখিছিলে। পৰৱৰ্তী পৰ্যায়ত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ নৱবৈষ্ণৱ ধৰ্মৰ প্ৰৱৰ্তনে সত্ৰসমূহক জীৱন দিছিলে, প্ৰাণ দিছিলে, আৰু অসমৰ মাল্টি কালচাৰেল আমাৰ যিটো পৰিৱেশ তাক আগুৱাই লৈ গৈ আজান পীৰৰ সময়ৰ পৰা আৰু অৰুণোদয় যুগৰ পৰা আমাৰ মিছনাৰীসকল অহাৰ পিছত জাগাই জাগাই মছজিদ আৰু গীৰ্জাসমূহো গঢ়ি উঠিছিল। কিন্তু ইয়াৰ মাজত আমাৰ এটা সভ্যতাৰো পৰিচয় পোৱা গৈছিল। আজি যদি আপোনালোকে চাই যে পুৰণা অনুষ্ঠানবিলাকত মাজত বা যিসমূহ প্ৰাচীন অনুষ্ঠান আছিল সেইবিলাকৰ মাজত এটা সমন্বয়, তাৰ এটা দিশ দেখা পোৱা যায়। আজি হাজোত যেতিয়া পোৱা মক্কা আৰু হয়গ্ৰীৱ মাধৱ একেলগে থিয় হৈ আছে, দুয়োটা অনুষ্ঠানৰ মাজত ধৰ্মীয় উন্মাদনাৰ পৰিচয় দেখা নাযায়, বৰঞ্চ শান্তি আৰু নিৰ্মল এটা ঐতিহ্য আৰু পৰম্পৰাৰ গুণ পোৱা যায়। আজি যেতিয়া শিৱসাগৰত শিৱদৌল আৰু তাৰ কাষত সেই অৰুণোদয় দিনৰ বেপ্টিষ্ট মিছনৰ চাৰ্চ য'ত আমি একেলগে থিয় হৈ আছোঁ, তাত ধৰ্মীয় উন্মাদনাৰ পৰিচয় পোৱা নাযায়। বৰঞ্চ তাৰ মাজত আমাৰ অসমৰ জনগণে বিশ্বাস কৰা সম্প্ৰীতিৰ এটা মিলনৰ সাকু দেখা পোৱা যায়। সেইধৰণে শিৱসাগৰৰ যেতিয়া আজানপীৰ দৰগাহৰ লগত বা আমি সেই চুফী সংস্কৃতিৰ লগত আমি যেতিয়া কথা বতৰা পাতোঁ, তাৰ মাজত হিন্দুৱেও ক'ৰবাত নহয় ক'ৰবাত এটা ঐক্যতানৰ গুণ পায়। এই মিলনৰ সেতুৰে আমাৰ বৰ অসমখন নিৰ্মাণ হৈছিল। তাত সহিষ্ণুতা, আনজনৰ ধৰ্মৰ প্ৰতি আনজনৰ তপস্যা আৰু শ্ৰদ্ধা, ই আমাৰ জাতীয় জীৱনৰ কেন্দ্ৰবিন্দু আছিল। আজি যিসমূহ ধৰ্মীয় অনুষ্ঠান বা পৰৱৰ্তী সময়ত আমাৰ যিটো জাতীয় জীৱনলৈ অহা পৰিৱৰ্তন, সেই পৰিৱৰ্তনবিলাকো আমি নজৰ ৰাখিব লাগিব। এটা সময় আছিল যে আন এটা ধৰ্মৰ আন এটা অনুষ্ঠানৰ লগত জড়িত অনুষ্ঠানৰ প্ৰতি অদ্ভুত শ্ৰদ্ধা আমাৰ জাতীয় জীৱনত আছিল। কিন্তু আজি যদি আমি কিছু বছৰৰ পৰা লক্ষ্য কৰোঁ যে আমাৰ সমাজখনত অসহিষ্ণুতা আহিছে আৰু আমাৰ সমাজখনত এটা নতুন ধৰণৰ চিন্তা আহিছে যে আন এটা ধৰ্মৰ প্ৰতি আমাৰ যিটো বিশ্বাস আস্থা সেইটো আমি হেৰুৱাই ক'ৰবাত নিজকে নিজে আক্ৰমণাত্মক আমি ভূমিকা ল'ব খুজিছোঁ। যোৱা কেইদিনমানত
আমি দেখা পোৱা এই শংকৰদেৱ কলাক্ষেত্ৰক সামৰি যিবিলাক আমি বিতৰ্ক দেখা পাইছোঁ, সেই বিতৰ্ক আমাৰ প্ৰাচীন সভ্যতা সংস্কৃতিৰ পৰিচয় নহয়। যোৱা কিছুদিনত আমি বটদ্ৰৱাত যি ধৰণৰ ঘটনা দেখা পালোঁ যে আন এটা সত্ৰৰ মাটি আন ধৰণে বেদখল কৰা, এই ধৰণৰ চিন্তা চৰ্চাই আমাৰ সমাজ জীৱনত এটা প্ৰতিকূল প্ৰভাৱ পৰিছে। এটা সভ্যতাই যেতিয়া আন এটা সভ্যতাৰ ওপৰত আক্ৰমণ কৰে, স্বাভাৱিকতে আন সকল ব্যক্তিও ৰক্ষণাত্মক হৈ পৰাটো স্বাভাৱিক। আজি কোনোবাই যদি কয় যে এই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আমি আন এটা ব্যৱস্থা আৰম্ভ কৰিম, স্বাভাৱিকতে ইয়াৰ লগত যিসকল আবেগত জড়িত ব্যক্তি তেওঁলোকৰ মনত ক্ষোভ সৃষ্টি হোৱাটো স্বাভাৱিক। সেইধৰণে আজি যদি আমি হাজোৰ পোৱামক্কাত গৈ আমি যদি আন এটা সংস্কৃতি, আমাৰ সংস্কৃতিটোক আমি তাত প্ৰভাৱিত কৰিব খোজোঁ, তাৰ লগত জড়িত ব্যক্তিসকলৰ খং উঠাটো স্বাভাৱিক। মই ভাবোঁ এই অসম দৰ্শন আঁচনিয়ে আমাক শিকাব যে 100 বছৰ আগত কেনেকৈ আমাৰ পিতৃপুৰুষসকলে একেলগে থকাৰ আৰু একেলগে থাকি মিলনৰ সেতু গঢ়াৰ এটা প্ৰয়াস আৰু প্ৰচেষ্টা কৰিছিল। আমাৰ মাজত সংঘাত নাছিল, এটা সংস্কৃতিয়ে আন এটা সংস্কৃতিৰ ওপৰত আক্ৰমণ কৰাৰ চিন্তা নাছিল, কাৰণ আমি আমাৰ বিভিন্নতাক সন্মান কৰিছিলোঁ। সনাতন হিন্দু ধৰ্মত আমি বিশ্বাস কৰোঁ যে একম সত্য বিপ্ৰা বহুধা বিভ্ৰান্তি, অৰ্থাৎ সত্যৰ মাৰ্গ এটাই, কিন্তু আমি বিভিন্নজনে নিজৰ উপাসনাৰ ব্যৱস্থাৰে সেই সত্যত আমি উপনীত হ'ব খোজোঁ। কিন্তু আজি যেতিয়া মোৰ উপাসনাস্থলীৰ ওপৰত আক্ৰমণ হয়, মোৰ সভ্যতাৰ ওপৰত আক্ৰমণ হয়, তেতিয়া মানুহে ৰক্ষণাত্মক হোৱাটো স্বাভাৱিক হৈ পৰে আৰু আমিও আমাৰ সভ্যতা সংস্কৃতি ৰক্ষাৰ বাবে আমি আগবাঢ়ি যাব খুজিম, আৰু সিয়ে সংঘাতৰ সৃষ্টি কৰে। আজি মই বহু ক্ষেত্ৰত কৈছোঁ আমাক এটা মিউজিয়াম লাগে, সেই মিউজিয়ামৰ স্থান শংকৰদেৱ কলাক্ষেত্ৰত হ'ব নোৱাৰে। আজি আমি হিন্দু ধৰ্মত ভিন্নতাক বিশ্বাস কৰোঁ, আমি মহাপুৰুষ শংকৰদেৱৰ লগত জড়িত যিকোনো ঘটনা, যিকোনো ইতিহাস, যিকোনো গুৰু আসনৰ পৰা আৰম্ভ কৰি সমস্ত ব্যৱস্থা আমি কেতিয়াও শক্তিপীঠ কামাখ্যাত লৈ নাযাওঁ। আৰু শক্তিপীঠ কামাখ্যাৰ আসনখনক বা তেওঁৰ লগত জড়িত, মহামায়াৰ লগত জড়িত যিকোনো ব্যৱস্থা আমি শংকৰদেৱ কলাক্ষেত্ৰলৈ লৈ নাহোঁ, কাৰণ ভিন্নতাক আমি স্বীকাৰ কৰোঁ যে হিন্দুৰ মাজতো ভিন্নতা আছে, খ্ৰীষ্টিয়ানৰ মাজতো ভিন্নতা আছে, কেথলিক আছে, বেপ্টিষ্ট আছে, ধৰ্মৰ মাজত ভিন্নতা আছে আৰু ধৰ্মৰ ভিতৰতো ভিন্নতা আছে। এই ভিন্নতাক ভাৰতবৰ্ষৰ সংবিধানে স্বীকৃতি দিছে। ইণ্ডিয়া ইজ এ কাণ্ট্ৰি য'ত আমাৰ বৈশিষ্ট্য হ'ল ইউনিটি ইন ডাইভাৰ্চিটি, বৈচিত্ৰতাৰ মাজত ঐক্য, এইটোৱে হৈছে আমাৰ জাতীয় জীৱনৰ ঐক্যতান। এই বৈচিত্ৰতাটোৰ পৰিৱৰ্তে আমি যেতিয়া চিন্তা কৰিম যে এই অঞ্চলত আমাৰ প্ৰভুত্ব বিস্তাৰ কৰিব, তেতিয়া আন চাম ব্যক্তিয়েও ৰেজিষ্ট কৰাটো স্বাভাৱিক হৈ পৰে। এই অসম দৰ্শন আঁচনিত 100 বছৰ পুৰণা প্ৰতিটো ধৰ্মৰ উপাসনাৰ স্থানসমূহক আমি ইনক্লুড কৰি অসম চৰকাৰে আমি কি ধৰণে বৈচিত্ৰতাক সন্মান কৰোঁ তাক আমি দেখুৱাবলৈ প্ৰয়াস কৰিছোঁ। কিন্তু এটা কথাও আমি স্বাভাৱিক হ'ব লাগিব যে সহনশীলতা
কেৱল মাত্ৰ এটা ধৰ্মৰ বা এটা সংস্কৃতিৰ ব্যৱস্থা হ'ব নোৱাৰে। সহনশীলতাটোক সকলোৱে মানিব লাগিব, সকলোৱে স্বীকাৰ কৰিব লাগিব, তেতিয়া সহনশীলতা জাতিটোৰ মহামন্ত্ৰ হৈ পৰে। কিন্তু সহনশীলতা এচামে কৰিব, আনচামে নকৰিব, মই কৰিম, মোৰ লৰাই নকৰিব, ঘৰত অশান্তি অহাটো স্বাভাৱিক। সেইকাৰণে মই ভাবোঁ যে আমি যি ধৰণে আমাৰ পিতৃপুৰুষসকলে নিজৰ নিজৰ স্থানত নিজ ধৰণে অনুষ্ঠান প্ৰতিষ্ঠান স্থাপন কৰিছিল আৰু কাৰো লগত সংঘাত নোহোৱাকৈ নিজৰ নিজৰ আধ্যাত্মিকতাৰ জৰিয়তে সত্য আৰু সুন্দৰৰ আৰাধনা কৰিছিল, নেদেখাজনক বিচাৰি পোৱাৰ চেষ্টা কৰিছিল, সেই ধৰণে আমি আমাৰ সমাজখনকো আগুৱাই লৈ যোৱাৰ প্ৰচেষ্টা কৰিব লাগিব। ধৰ্ম নিৰপেক্ষতা এটা সভ্যতাৰ কেতিয়াও আদৰ্শ হ'ব নোৱাৰে। ধৰ্ম নিৰপেক্ষতা নিৰপেক্ষ হৈ থাকিব যেতিয়া আমি সকলো নিৰপেক্ষ হ'ম। আমি যদি চিন্তা কৰোঁ যে এই মন্দিৰৰ কাষত মোৰ উপাসনাৰ স্থলী, এই গীৰ্জাৰ কাষত মোৰ উপাসনাৰ স্থলী, যিবিলাক মোৰ ধৰ্মৰ নীতিয়ে আন ধৰ্মৰ নীতিক অসুবিধাত পেলায়, সেই নীতিবিলাক সেই স্থানত আমি বাদ দিব লাগিব, আন স্থানত আমি কৰিম। কিন্তু যি ধৰণৰ পন্থাই মোৰ, মই জানো যে মোৰ ধৰ্মত এইটোক স্বীকৃতি দিয়ে, কিন্তু আনজনৰ ধৰ্মৰ বাবে সেইটো কেতিয়াও স্বীকৃতি নহয়। এতিয়া যদি মই এই দুই ভিন্নতাৰ মাজত আমি যদি স্বীকাৰ কৰি লওঁ যে ই তোমাক মনোকষ্ট দিব, গতিকে এই কামটো মই ইয়াত নকৰোঁ, মই যদি কৰিবও লাগে 50 কিলোমিটাৰ দূৰত গৈ কৰিম, কিন্তু আন লোকক মই কেতিয়াও আঘাত নিদিওঁ, তেনেকুৱা ধৰণৰ যদি এটা মনত আমাৰ চিন্তা হয় তেতিয়াহ'লে ভিন্নতাৰ মাজত আমি একতা দেখা পাম। আৰু এই ভিন্নতাৰ মাজত একতা দেখা পোৱাৰ প্ৰচেষ্টাই এই অসম দৰ্শন আঁচনি। আমি যেতিয়া অসম দৰ্শন বুলি ক'ম, এই অসম দৰ্শনৰ জৰিয়তে আমি অসমৰ পৰম্পৰা, ভিন্নতাৰ মাজতো একতা দেখা পোৱাৰ পৰম্পৰা, ইজনে সিজনৰ প্ৰতি নিজকে সন্মান কৰাৰ যিটো পৰম্পৰা, সেই পৰম্পৰাটোক বিচাৰি উলিওৱাৰ প্ৰচেষ্টা এই অসম দৰ্শন আঁচনি। আমি বিশ্বাস কৰোঁ যে আমি আমাৰ ভিন্নতাক স্বীকাৰ কৰিব লাগিব আৰু ভিন্নতাৰ মাজতো ইজনে সিজনক সন্মান কৰাৰ এক প্ৰচেষ্টা আমাৰ অন্তৰত থাকিব লাগিব। মই আশা কৰোঁ আজি যিধৰণে এই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ প্ৰেক্ষাগৃহত বহি আমি ইজনে সিজনৰ মনৰ কথা কৈছোঁ, আমি বুজি পাইছোঁ যে আমি আমাৰ কৃষ্টি সংস্কৃতি ৰক্ষা কৰিব যাওঁতে বা প্ৰচাৰ কৰিব যাওঁতে আন এক কৃষ্টি আৰু সংস্কৃতিৰ ওপৰত আক্ৰমণাত্মক হ'ব নালাগে। এই কথাবিলাক আমি যেতিয়া বুজি পাওঁ আৰু ধৰ্মীয় গুৰুসকলে বা আমাৰ আচাৰ্যসকলে যেতিয়া এই কথাবোৰ কয়, সমাজত তাৰ স্বাভাৱিকতে ইতিবাচক প্ৰভাৱ পৰিবই। আৰু মই বিশ্বাস কৰোঁ সেই ধৰণেই আমি অনাগত দিনত আগুৱাই যাব লাগিব। অসম চৰকাৰে আমাৰ বাজেটবিলাকত দিয়া প্ৰতিটো প্ৰতিশ্ৰুতি আস্থা বিশ্বাসেৰে সৈতে আমি পালন কৰাৰ চেষ্টা কৰিছিলোঁ। ৰূপান্তৰ আৰু উন্নয়ন বিভাগক আমি দায়িত্ব দিছিলোঁ অসম দৰ্শন আঁচনি ৰূপায়ণৰ। আজি 100 বছৰ পুৰণা এই প্ৰাচীন আধ্যাত্মিক উপাসনাৰ স্থলসমূহৰ লগত জড়িত হৈ আমি ৰূপান্তৰ আৰু উন্নয়ন বিভাগ গৌৰৱান্বিত, আৰু আমি অনাগত দিনতো আমাৰ ইস্পিত লক্ষ্যলৈ আগুৱাই যাম। ইয়াৰ পিছত আমাৰ আৰু এটা মহান কাম আছে। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আমাৰ জাতীয় জীৱনৰ আটাইতকৈ অগ্ৰণী ব্যক্তি আছিল, তেখেত মহাপুৰুষ আছিল। তেখেতৰ আৰ্হিত প্ৰতিষ্ঠা কৰি থৈ যোৱা নামঘৰসমূহলৈ
অসম চৰকাৰে 8000 নামঘৰলৈ 2.5 লাখ টকা আগবঢ়োৱাৰ সিদ্ধান্ত লৈছে। এই অনুষ্ঠানৰ লগতে আমি জনজাতীয় সমাজখনৰ বাথৌ কৃষ্টি বা আন ধৰণৰ কৃষ্টিৰ লগত জড়িত উপাসনাৰ স্থলীসমূহকো আমি সামৰি লোৱাৰ বাবে চেষ্টা কৰিছোঁ। এই অনুষ্ঠানসমূহকো আমি যি অসম দৰ্শন ছেকেণ্ড এটা প্ৰচেষ্টা আছিল, এই প্ৰচেষ্টাকো অহা আমি নৱেম্বৰ ডিচেম্বৰ মাহত আমি ৰূপ দিবলৈ চেষ্টা কৰিছোঁ। এক প্ৰকাৰ প্ৰতিটো প্ৰতিশ্ৰুতিকে আমি বাস্তৱায়িত কৰাৰ দিশত আমি আগবাঢ়িছোঁ। আমি আশা কৰোঁ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ, মহামায়া কামাখ্যা আৰু বুঢ়া লুইত, যি আমাৰ সভ্যতা সংস্কৃতিৰ প্ৰতীক, ব্ৰহ্মপুত্ৰ, নীলাচল পৰ্বত, মা কামাখ্যা আৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ, এই তিনিওটাক লৈ আমাৰ যি এক অসমৰ সভ্যতা সংস্কৃতি গঢ় লৈ উঠিছে, ঠিক সেইধৰণে বৰাকত, বৰাক নদী আৰু ভুৱন তীৰ্থ, এই ধৰণে যি এক আমাৰ সভ্যতা সংস্কৃতি গঢ় লৈ উঠিছে, তাক আমি ভিন্নতাৰ মাজত একতাৰ মহামন্ত্ৰৰে আগুৱাই লৈ যাব পাৰিম। পুনৰ এবাৰ আপোনালোকক এই অনুষ্ঠানলৈ আদৰণি জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ। ধন্যবাদ। মাননীয় মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মহোদয়ক ধন্যবাদ। But let me one big change between Assam campaign of the BJP and the Bihar campaign, and that is local leadership more important, your around the posters, and also nothing about the cow. Oh, in Assam, it is a very secular society, and BJP leaders have appreciated that. We have 54% of Muslim population, 3% of Christian. We have sensitivity to all, and today we are following the Vaishnava principle of Shankar Deva, Sufi principle of Mahaprabhu Srimad Shankar Deva, and human minimum of Indian Nathagur. That is the three core ideologies which Assam BJP is following. So are you trying to change the BJP? No, that is the mandate we have been. That is the mandate we got from our leaders. But at the same time, a lot of the campaign is based on insecurity about Demography is an issue, so identity of Assam and the aspiration of youth. These are the two basic election issues. So do you think infiltration is going on? It is going on, and homegrown issue is also there. So we need to bring a lot of the people, the bar between Muslims is very high compared to Hindu. That's created poverty among the Muslim population. So we are bringing education, health, to those populations where still buy barter very high because of illiteracy. Then we have stabilized population, we have to swap infiltration. Demographic change is a big issue, we have to address. You have mentioned birth rate is high, low education. So you want affirmative action? Yeah, definitely. Affirmative action. Order the Muslim